উচ্চতম ন্যায়ালয়ত ভুল প্ৰতিপন্ন হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰীয়ে দিয়া ভিত্তিবৰ্ষ অগ্ৰাহ্য ন্যায়ালয়ৰ মুখ্যমন্ত্ৰীয়ে তুচ্ছ তাচ্ছিল্য কৰা অসম চুক্তিৰ সপক্ষে আদালতৰ ৰায় অসম চুক্তি আৰু নাগৰিকত্বৰ ভিত্তিবৰ্ষক লৈ কি কৈ আহিছিল মুখ্যমন্ত্ৰীয়ে মই অসম চুক্তিটো 1985 চনৰ পৰাই নামানো মই ব্যক্তিগতভাৱে ভাবোঁ যে অসম চুক্তিখনে 51ৰ পৰা 71লৈকে অহা বিদেশী নাগৰিকসকলক পাৰ্মানেণ্টলি ভাৰতৰ বাসিন্দা কৰি পেলালে যাৰ ফলত NRC প্ৰকাশ হোৱাৰ পিছত আপোনালোকে দেখিব যে এটা ডাঙৰ বোজ আমাৰ মূৰৰ ওপৰত থাকিয়ে যাব ক'ৰবাত কিবা এখন হ'লে অসমৰ ৰাইজৰ স্বাৰ্থত এইটো সংশোধন হ'ব নোৱাৰে নেকি 71ৰ পৰা 51 গ'লে কোনোবা অসমীয়া মানুহে বেয়া পাব নেকি 1971 চন হ'ব নাগৰিকত্বৰ ভিত্তিবৰ্ষ দীৰ্ঘদিনীয়া বিতৰ্কৰ পাছত এই চূড়ান্ত ৰায় প্ৰদান কৰিছে উচ্চতম ন্যায়ালয়ে উচ্চতম ন্যায়ালয়ৰ ৰায়ৰ লগে লগেই ভুল প্ৰতিপন্ন হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ যুক্তিযুক্ততা কাৰণ মুখ্যমন্ত্ৰীয়ে বিৰোধিতা কৰি অহা অসম চুক্তিয়ে দিয়া ভিত্তিবৰ্ষৰ সপক্ষে ৰায় দিছে আদালতে মই অসম চুক্তিটো 1985 চনৰ পৰাই নামানো মই ব্যক্তিগতভাৱে ভাবোঁ যে অসম চুক্তিখনে 51ৰ পৰা 71লৈকে অহা বিদেশী নাগৰিকসকলক পাৰ্মানেণ্টলি ভাৰতৰ বাসিন্দা কৰি পেলালে যাৰ ফলত NRC প্ৰকাশ হোৱাৰ পিছত আপোনালোকে দেখিব যে এটা ডাঙৰ বোজ আমাৰ মূৰৰ ওপৰত থাকিয়ে যাব ক'ৰবাত কিবা এখন হ'লে অসমৰ ৰাইজৰ স্বাৰ্থত এইটো সংশোধন হ'ব নোৱাৰে নেকি 71ৰ পৰা 51 গ'লে কোনোবা অসমীয়া মানুহে বেয়া পাব নেকি তাত আপত্তি কৰিবলগীয়া কি আছে অসম চুক্তিৰ এগেইনষ্টতটো উচ্চতম ন্যায়ালয়তো কেছ চলি আছে সিদিনাখনে যে JPCখন আহিছিলে চিঞৰি চিঞৰি মানুহ মাতিছিলে ক'ৰবাত যদি গুলিয়াগুলি এটা হৈ গ'লহেঁতেন ক'ৰবাত গণ্ডগোল এটা হৈ গ'লহেঁতেন তেতিয়াহ'লে NRCখন বাধাগ্ৰস্ত নহ'লহেঁতেন নেকি মাদানীয়ে বিচাৰিছিলতো সেইটোৱে হৈ আছে আজিৰ দিনত হ'ব লাগিছিল কেনেকৈ বাঘবৰ জনিয়া মানকাছাৰ নগাঁও মৰিগাঁও মঙলদৈ যিবিলাকত জনগাঁথনি পৰিৱৰ্তন হৈছে সেইবিলাকৰ কথা আলোচনা হ'ব লাগিছিল গোটেইটো আলোচনাটো হিন্দু হিন্দু কৰি পেলালে তেনেকৈ হীৰেণ গোহাঁই ভাবে যে তেওঁ কথা ক'লে প্ৰতিক্ৰিয়া হ'ব নালাগে তেওঁ এজন নপতা সৰ্বেসৰ্বা হৈছে তেনেকৈ আমিতো নাভাবোঁ আমি ভাবোঁ আমি কথা ক'লে তাৰ ক্ৰিয়া হ'ব প্ৰতিক্ৰিয়া হ'ব বিৰোধিতা হ'ব সেইবিলাক এই বক্তব্য আছিল হিমন্ত বিশ্ব শৰ্মাৰ বক্তব্য অনুসৰি 1985 চনৰ পৰা হিমন্ত বিশ্ব শৰ্মাই বিৰোধিতা কৰি আহিছে অসম চুক্তিৰ নাগৰিকত্বৰ ভিত্তিবৰ্ষ 1975 চনৰ সলনি 1951 চন হ'লে কি আপত্তি বুলিও প্ৰশ্ন কৰিছিল হিমন্ত বিশ্ব শৰ্মাই সিমানেই নহয় অসম চুক্তি কোনো গীতা বাইবেল নহয় বুলিও তুচ্ছ তাচ্ছিল্য কৰিছিল হিমন্ত বিশ্ব শৰ্মাই আনফালে নাগৰিকত্বৰ ভিত্তিবৰ্ষক লৈ সদনৰ মজিয়াতো এনে মন্তব্য কৰিছিল মুখ্যমন্ত্ৰীয়ে ইয়াত NRCৰ প্ৰয়োজন নাছিলে আছাম একৰ্ডত কৈছিলে 66ৰ ভোটাৰ লিষ্টখনে NRC ইয়াত কোৱা হৈছিলে গগৈ ডাঙৰীয়াই 2014 চন বিচাৰে কিন্তু আমাৰ সকলোৰে অসমৰ নেতা ৰাজীৱ গান্ধী ডাঙৰীয়াই কৈ গৈছিলে যে আছাম NRC হ'ব 67 ইয়াক কি কৈছিল All person who came to Assam prior to 1/1/1966, including those amongst them whose name appeared on the electoral roll used in 1967 election, shall be regularized. Very precise. যে 1967ৰ ইলেক্টৰেল ৰোলখনে বেছ ডাটা হ'ব বেছ ইয়াৰ হ'ব এ স্মল কনচেশ্যন ৱাজ গিভেন যদি কোনোবাই 66, 67, 68ত ভাৰতত আহিছে তেওঁলোকে যদি ডিক্লেয়াৰ কৰে যে মই 66ৰ পিছত আহিছোঁ আপ টু 71 তেওঁলোকৰ নাম 10 বছৰৰ কাৰণে ভোটাৰ লিষ্টত বাদ যাব আৰু দে উইল বি কনচিডাৰ্ড এজ এ ইণ্ডিয়ান তাৰমানে 66ৰ পৰা 71লৈকে যিসকলে ডিক্লেয়াৰ কৰা নাই ফৰেন অফিচাৰৰ ওচৰত দে কেনট বি ট্ৰিটেড ইফালে নাগৰিকত্ব সংশোধনী আইন গৃহীত হোৱাৰ সময়তো অসম চুক্তিক লৈ এনে মন্তব্য কৰিছিল হিমন্ত বিশ্ব শৰ্মাই আছুৱে কৈছে যে আমি অসম চুক্তিৰ উলংঘা হোৱাৰ কাৰণে আন্দোলন কৰিছো আছুক মই নমস্কাৰ জনাইছো প্ৰিন্সিপল ঠিকে আছে যে চুক্তিৰ বিৰোধিতা হৈছে চুক্তিত আঘাত হৈছে তাৰ কাৰণে আন্দোলন কৰিছো তাত মোৰ কোনো আপত্তি নাই অসম চুক্তিত ব্যাঘাত হৈছে অসম চুক্তিৰ লেটাৰ এণ্ড স্পিৰিটত বাধা পৰিছে তাৰ কাৰণে আমি আন্দোলন কৰিছো সেই আন্দোলনত আমাৰ কোনো আপত্তি নাই আলোচনা হ'ব আলোচনাৰ মজিয়াত সমস্যা সমাধান হ'ব
একেদৰেই বিভিন্ন সময়ত অসম চুক্তিৰ বিপক্ষে আৰু নাগৰিকত্বৰ ভিত্তিবৰ্ষক লৈ বিভিন্ন সময়ত মন্তব্য কৰি আহিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। অসম চুক্তি গীতা বাইবেল নহয় আৰু অসম চুক্তিৰ দাৰিকমা সলনি কৰিলেও কোনো আপত্তি কৰিব নালাগে বুলি কতো মন্তব্য প্ৰদান কৰি আহিছে। কিন্তু সেই অসম চুক্তিৰ সপক্ষতেই এইবাৰ অসমত নাগৰিকত্বৰ ভিত্তিবৰ্ষক লৈ চূড়ান্ত ৰায় প্ৰদান কৰিলে উচ্চতম ন্যায়ালয়ে। যি ৰায়ে অসম চুক্তিক লৈ মুখ্যমন্ত্ৰীয়ে কৰি অহা মন্তব্য বা যুক্তিক ভুল বুলিয়ে এক প্ৰকাৰে প্ৰতিপন্ন কৰিছে। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।